আৰু এই মুহূৰ্তত আমি পুনৰবিতে সম্প্ৰচাৰ লৈ গৈছো যেতিয়া অসম চৰকাৰ পোখন মাহ কাৰ্যসূচী আৰম্ভ হৈছে আৰু বৰ্তমান কলাক্ষেত্ৰত অনুষ্ঠিত হৈছে কাৰ্যসূচী আমি পুনৰবিতে সম্প্ৰচাৰ লৈ গৈছো আৰু বাচ্চাবিলাকে পুতলাটো খেলে ধৰণৰ বহুত আজিকালি নতুন কাম হৈছে আৰু এইবিলাকক কয় জন আৰু জন আন্দোলন আমি যদি অকলে অকলে ৰুম এটা কৰি থাকো আমাৰ কামৰ স্বীকৃতি আমি গাঁৱৰ মানুহে আমাক চাই যেতিয়া আমাৰ লগত থাকে মানুহে গম পাব যে আমি কি কৰি আমি কাম কৰোঁ মানুহক দূৰত ৰাখিব নালাগে মানুহক আমাৰ ওচৰত ৰাখিব লাগে জন অংশীদাৰিত্ব আৰু জন অংশীদাৰিত্ব হলেই জন আন্দোলন হ'ব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোৱা দহ বছৰ আটাইতকৈ যদি দুটা কৰি আছে এটা হ'ল আৰু এটা হ'ল লগত মানুহক ওচৰ চপাই আনা সাধাৰণতে অফিচাৰবিলাকে ভাল পায় যদি পাব্লিক অফিচত নাহে দূৰে দূৰে থাকে কোনেও একো খবৰ নলয় তেতিয়া যি ইচ্ছা তাকে হ'ব পাৰে অৱসৰপ্ৰাপ্ত মানুহখিনি যদি বি অফিচত বিয়জনৰ লগত শিক্ষাৰ আলোচনা প্ৰথমতে বিয়জনে কষ্ট পাব দুদিন পিছত বিয়জনে এই অৱসৰপ্ৰাপ্ত কৰ্ম দিয়কচোন নালাগে শৰীৰ সম্প্ৰচাৰ পোষণ মাহ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ কৰিছে অসম চৰকাৰে ৰাষ্ট্ৰীয় পোষণ মাহ 2022ৰ লগত সংগতি ৰাখি ৰাজ্যিক পৰ্যায়ত পোষণ মাহৰ কাৰ্যসূচী আৰম্ভ কৰা হৈছে শিশু আৰু মাতৃৰ সুস্বাস্থ্যৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰিছে পোষণ অভিযানৰ সবল নাৰী স্বাক্ষৰ শিশু সবল ভাৰত শ্লোগানেৰে এই বৰ্ষটো সমগ্ৰ দেশৰ লগতে অসমতো ৰাজ্য চৰকাৰৰ উদ্যোগত লোৱা হৈছে পোষণ মাহৰ কাৰ্যসূচী শিশু আৰু গৰ্ভৱতী মহিলাৰ পুষ্টিহীনতা আঁতৰাই সবল কৰি তোলাই হৈছে এই অভিযানৰ লক্ষ্য অনুষ্ঠানত উপস্থিত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইতিমধ্যে তেওঁ ভাষণ প্ৰদান কৰি আছে যে কেনেদৰে নাৰীসকলৰ সুস্বাস্থ্যৰ বাবে বা শিশুসকলৰ উৎকৰ্ষ সাধনৰ বাবে কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে প্ৰধানমন্ত্ৰী আৰম্ভ কৰিছিলে পোষণ অভিযান আৰু অসম চৰকাৰে পোষণ মাহ এই কাৰ্যসূচী আৰম্ভ কৰিছে শিশু আৰু গৰ্ভৱতী মহিলাৰ পুষ্টিহীনতা আঁতৰাই সবল কৰি তোলাই হৈছে অভিযানৰ মূল লক্ষ্য